চুলিৰ যিকোনো সমস্যা সমাধান কৰিব পৰা এবিধ প্ৰাকৃতিক আৰু বিজ্ঞানসন্মত উপায়। আৰু এই উপায়টো বহুত কম খৰচী আৰু চুলি কোঁচাত লগাবৰ কাৰণেও বহুত সুবিধা হয়। আৰু আপোনালোকে যদি এই বস্তুটো কি জানিব বিচাৰিছে তেতিয়াহ'লে ইউটিউবত গৈ প্ৰিয়ংকা হেলদি লাইফ বুলি চাৰ্চ কৰিলে মোৰ ইউটিউব চেনেলটো ওলাই পৰিব আৰু তাত মই এই মাত্ৰ ইয়াৰ ভিডিঅ'টো চালে আপোনালোকে এই উপায়টোৰ বিষয়ে একদম ভালদৰে জানিব পাৰিব। আশা কৰোঁ এই ভিডিঅ'টো নিশ্চয় আপোনালোকৰ অকণমান হ'লেও কামত আহিব। ধন্যবাদ।